এই ভিডিঅ'টোৰ বাবে ফাইনেন্সিয়েল মেনেজমেন্টৰ কুৱেশ্যন পেপাৰৰ পৰা এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ আৰু এই কুৱেশ্যনটো ৰিলেটিং টু কষ্ট অফ কেপিটেল। কুৱেশ্যনত দিছে ৰিটিকা লিমিটেড ইছুড ইকুইটি শ্বেয়াৰ্ছ অফ ₹100 ইটছ এট এ প্ৰিমিয়াম অফ 20%। মানে এটা কোম্পানীয়ে নমিনেল ভেলু বা ফেচ ভেলু 100 টকাৰ শ্বেয়াৰ 20% প্ৰিমিয়ামত ইছ্যু কৰিছে। It paid a dividend of 20% to its shareholders. মানে কোম্পানীটোৱে শ্বেয়াৰহোল্ডাৰ্ছক 20% ডিভিডেণ্ড দিছিল। এতিয়া কৈছে calculate the cost of equity capital if the annual growth of dividend is 10%. আমাক উলিয়াব দিছে cost of equity যদি আমি এক্সপেক্ট কৰোঁ যে ডিভিডেণ্ড ফিউচাৰত 10% ইনক্ৰিজ হ'ব। সো আহা প্ৰব্লেমটো সলভ কৰোঁ। কষ্ট অফ ইকুইটি ডিটাৰমাইন কৰা বহুকেইটা মেথড আছে। তাৰ ভিতৰত বেছিক বা প্ৰথম মেথডটো হৈছে ডিভিডেণ্ড ইল্ড মডেল বা ডিভিডেণ্ড প্ৰাইচ এপ্ৰ'চ। এই মেথডটো মতে আমি কষ্ট অফ ইকুইটি ডিটাৰমাইন কৰাৰ বাবে কি ফৰ্মুলা ইউজ কৰোঁ যে কষ্ট অফ ইকুইটি ইজ ইকুৱেল টু ডিভিডেণ্ড ডিভাইডেড বাই নেট প্ৰচিডছ বা ডিভিডেণ্ড ডিভাইডেড বাই মাৰ্কেট প্ৰাইচ। এই ডিভিডেণ্ড প্ৰাইচ এপ্ৰ'চ বা ডিভিডেণ্ড ইল্ড মডেল এই মেথডটো আমি কেতিয়া এপ্লাই কৰিম যেতিয়া পাৰ শ্বেয়াৰ ডিভিডেণ্ড একে থাকিব, এভৰি ইয়াৰ ডিভিডেণ্ড ৰেট ছেম থাকিব। কিন্তু যদি শ্বেয়াৰ হোল্ডাৰবিলাকে ডিভিডেণ্ড ইনক্ৰিজ হোৱাৰ এটা এক্সপেক্ট কৰে তেনেহ'লে আমি এই মেথডটো বা এই মডেলটো ইউজ কৰিব নোৱাৰিম। আমাক এই কুৱেশ্যনটোত কি দিছে চোৱা, আমাক ইয়াতে কৈছে যে annual growth rate of dividend is 10%. মানে শ্বেয়াৰ হোল্ডাৰ্ছবিলাকে ডিভিডেণ্ড 10% ইনক্ৰিজ হোৱা এক্সপেক্ট কৰি আছে। চ' এইটো কেছত আমি কষ্ট অফ ইকুইটি ডিটাৰমাইন কৰিবৰ বাবে ডিভিডেণ্ড গ্ৰ'থ মডেল বা গৰ্ডনছ গ্ৰ'থ মডেল এপ্লাই কৰিব লাগিব। মই এইখিনি ইয়াতে লিখি দি আছোঁ যে গৰ্ডনছ গ্ৰ'থ মডেল বা ডিভিডেণ্ড গ্ৰ'থ এপ্ৰ'চ আমি এই মেথডটো ইউজ কৰিব লাগিব টু ডিটাৰমাইন দ্য কষ্ট অফ ইকুইটি। এই মেথড বা এই মডেলটোৰ মতে কষ্ট অফ ইকুইটিৰ ফৰ্মুলাটো হৈছে D1 বাই NP অৰ নেট প্ৰচিডছ প্লাছ গ্ৰ'থ ৰেট অফ ডিভিডেণ্ড। ইয়াতে D1 মানে কি? D1 হৈছে D নট প্লাছ জি বা কিতাপত তোমালোকে এনেদৰে দেখা পাব পাৰা যে D1 ইজ ইকুৱেল টু D নট ইনটু 1 প্লাছ জি। এই দুয়োটা ফৰ্মুলাৰ পৰা আমি ছেম ভেলুৱে পাম। ইয়াতে D নট মানে হৈছে লাষ্ট ইয়াৰ কোম্পানীয়ে কিমান ডিভিডেণ্ড দিছিল আৰু D1 মানে হৈছে এইটো ইয়াৰৰ এণ্ডিঙত এক্সপেক্টেড ডিভিডেণ্ড ৰেট কিমান হ'ব। ডেট ইজ কোম্পানীটোৱে লাষ্ট ইয়াৰ কিমান ডিভিডেণ্ড দিছিল যে 20%। চ' ইয়াতে ডি নট হ'ব 20। কোম্পানীটোৰ শ্বেয়াৰৰ নমিনেল ভেলু 100 টকা। চ' ডিভিডেণ্ড পাৰ্চেণ্টেজটো কেলকুলেট হ'ব নমিনেল ভেলুৰ ওপৰত 20% অফ 100 20। ইয়াতে গ্ৰ'থ ৰেট বা এক্সপেক্টেড গ্ৰ'থ ৰেট কিমান দিছে 10%। চ' জি ইকুৱেলছ 10%। চ' ইয়াৰ এণ্ডিঙত ডিভিডেণ্ড কিমান হ'ব? ইয়াৰ এণ্ডিঙত এক্সপেক্টেড ডিভিডেণ্ড হ'ব ₹20 প্লাছ 10%। তাৰমানে D1ৰ ভেলু হ'ব 22। চ' D1 ইজ ইকুৱেল টু D নট ইনটু 1 প্লাছ জি। D নট কিমান 20, 1 প্লাছ গ্ৰ'থ ৰেট 10%, 10% মানে 0.1। চ' 1.1 ইনটু 20 কিমান হ'ব 22। চ' ফৰ্মুলাত আমাক ৰিকুৱায়াৰ হোৱা D1ৰ ভেলু পালোঁ। NP মানে হৈছে নেট প্ৰচিডছ, মানে কোম্পানীটোৱে এটা শ্বেয়াৰ ইছ্যু কৰি কিমান টকা ৰিচিভ কৰিছে। নেট প্ৰচিডছ ইজ ইকুৱেল টু নমিনেল ভেলু 100 আৰু কোম্পানীটোৱে 20% প্ৰিমিয়ামত ইছ্যু কৰিছে। চ' 100 প্লাছ 20% 120। চ' D1ৰ ভেলু পালোঁ, NPৰ ভেলু পালোঁ আৰু গ্ৰ'থ ৰেট আমাক অলৰেডি দিয়াই আছে। Therefore, cost of equity is equal to
D1 কিমান 22 NP 120 প্লাস গ্রোথ রেট 10% সো 0.1 এইখিনিৰ ভ্যালু মই ক্যালকুলেটৰ ইউজ কৰি উলিয়াই লৈছো ইয়াৰ ভ্যালু হ'ব 0.1833 প্লাস 0.1 কিমান হ'ব 0.2833 ইয়াক পাৰ্চেন্টেজত এক্সপ্ৰেছ কৰিলে কিমান পাম যে 28.33%. So আমি required cost of equity value পালো 28.33%. So তোমালোকে মনত ৰাখিবা যদি ডিভিডেন্ডৰ গ্ৰোথ ৰেট বা এক্সপেক্টেড গ্ৰোথ ৰেট দিয়া নাথাকে তেনেহলে আমি সিম্পলি ডিভিডেন্ড প্ৰাইচ বা ডিভিডেন্ড ইল্ড এপ্ৰোচ এপ্লাই কৰিব লাগিব কিন্তু যদি ডিভিডেন্ডৰ এক্সপেক্টেড গ্ৰোথ ৰেট দিয়া থাকে তেনেহলে আমি গৰ্ডনছ মডেল বা ডিভিডেন্ড গ্ৰোথ এপ্ৰোচ মেথডটো এপ্লাই কৰিব লাগিব সো এইটোৱে হৈছে আমাৰ ৰিকুৱায়াৰ্ড আনসাৰ আজিৰ বাবে ইমানেই থ্যাংক ইউ